আনন্দিত হৈছোঁ আৰু ইমানখিনি প্ৰশিক্ষাৰ্থী আমাৰ ইয়াত উপস্থিত হৈছে আমি দেখি বেছি নথৈ আনন্দিত হৈছোঁ আৰু সৰু সৰু কণমানিসকল ইমান আগ্ৰহী এতিয়াৰ পৰা বিহুটো তেওঁলোকে ইমান উৎসাহেৰে নাচিবলৈ আহে বিৰাট ভাল লাগিছে দেখি পেলাই গতিকে যিখিনি পাৰিছোঁ আমি আমাৰ সীমিত জ্ঞানেৰে দেখালেও তেওঁলোকক শুদ্ধ যাতে বিহু নাচটো আমি দিব পাৰোঁ সেইবাবে আমি ইয়াত প্ৰশিক্ষণ দিবলৈ আহিছোঁ হয় আমি ৰামবিহাৰৰ ভৌলী পৰা বিহুৱাদলৰ ভাগি পেলাই আমি এই সমাৰোহ আয়োজন কৰিছোঁ ইয়াক সকলোৱে দেখিছে ইমান ধুনীয়াকৈ নাচিছে সকলো আহি পেলাই আমি প্ৰতি বছৰে কৰি গৈছোঁ ৰামবিহাৰত এই কমলা ভাগ ভৌলী পৰা বিহুলৈ আয়োজন কৰোঁ এইবাৰ বহাগী মেলাৰ লগত সংযোগ কৰিবলৈ আমি আয়োজন কৰিছোঁ ইয়াকে চলি আছে ধুনীয়াকৈ সকলোৱে উলহ মালহে ডাঙৰি বিহু পৰিৱেশটো আমি আগতীয়াকৈ ইয়ালৈ আনিছোঁ আৰু আপোনালোককো ধন্যবাদ দিছোঁ আপোনালোকে এনেকৈ আমাক সহায় কৰাৰ কাৰণে